অসমৰ প্ৰাকৃতিক সৌন্দৰ্য অতিকৈ আকৰ্ষণীয় আৰু ইয়াক জীয়াই ৰাখিবলৈ হ'লে তাৰ প্ৰতি থকা দায়িত্ব আমি পালন কৰিব লাগিব। বলক তেন্তে এই সৌন্দৰ্য উপভোগ কৰিবলৈ আজি মোৰ লগত তিনিচুকীয়া জিলাৰ জ্যোতিপ্ৰসাদ আগৰৱালা উদ্যানলৈ আৰু ইয়াত আৰু উদ্যানখনৰ গেটখন এইফালে আছিল আগতে, এতিয়া কিন্তু তলা মৰা আছে। গতিকে আমি এইখন গেটেৰেদি সোমাইছোঁ আৰু ইয়াত সোমাইছোঁ আৰু গেটৰ আৰু ইমানেই ধুনীয়া নহয় গে সোমাই গছবিলাক দেখিছোঁ। গোটেই এইবিলাক ফুল আছে, বহুত ধৰণৰ ফুল আছে, নানা ৰঙৰ ভেদ ফুল আছে। এতিয়া লগা নাই ভেদ ফুল, আৰু যেতিয়া ভেদ ফুল ফুলিব ইমান ধুনীয়া হৈ উঠিব নহয়। আৰু এইবিলাক দেখিছেনে, আম লাগি আছে। আৰু এইজনী মই গোটেই প্ৰকৃতিৰ মাজত বিলীন হৈ গৈছোঁ আৰু বহুত ভাল লাগে ইয়াত আহি। আৰু আগতেও গৈছোঁ কিন্তু ভিডিঅ' বনোৱা হোৱা নাই। এইবিলাক দেখিছেনে, জামুকৰ জামুক লাগিছে, আকৌ কৰবি ফুল আছে, এইটো কি ফুল নাজানো বাৰু। এইবিলাক ইয়াত বহি আপোনালোকে ধুনীয়াকৈ কথা পাতিব পাৰে লগৰ লগৰীয়াৰ লগত। আৰু এইটো জ্যোতিপ্ৰসাদৰ মূৰ্তি ৰখা হৈছে ইয়াত, আৰু বহুত বেছি ভাল লাগে আচলতে। ইয়াত গৈ মনটো বহুত ফ্ৰেছ লাগে। এইখন সৰুকৈ এইখন দলঙো আছে আৰু ইয়াত ফটো তোলোঁ আমি। এইজনী মই ভিডিঅ' এটা বনাই দিব গৈছিলোঁ, লগত মোৰ বাজনী গৈছিলে। দেখিছে ইমান ধুনীয়া, আহিব আৰু। তিনিচুকীয়াতে আছে এইখন, ডি টি হলৰ ওচৰত আছে, আহিব। আপোনালোকে গুগলত চাৰ্চ কৰিলে পাই যাব। আৰু বহুত বেছি ভাল লাগিব আচলতে ইয়াত আহি, মোৰতো খুবেই ভাল লাগে। সন্ধিয়া সময়ত ইয়াত মানে বহুত মানে ল'ৰা ছোৱালীবিলাক ইয়াত দৌৰ মাৰিবলৈ আহে মানে সদায়। আৰু ইয়াত সৰু ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে আছে বহুত খেল মানে আছে, জোলনা চোলনাবিলাক আছে। আৰু ইয়াত বহি বহুত ভাল লাগিব। আৰু জ্যোতিপ্ৰসাদৰ স্মৃতিতে এইটো বনোৱা হৈছে, ভালকৈ নাচ। আৰু দেখিছেনে ধতুৱা ফুলবিলাক ইমান বেছি আছে লেকটোৰ কাষেৰে।